আজি ৰাতিপুৱা যেতিয়া আমি প্ৰাতঃভৱনলৈ গৈছিলোঁ আমি গৈয়ে তেতিয়া আমি দেখা পাইছোঁ যে কিছুমান গাঁৱৰ ৰাইজে এটা হাতী খেদি লৈ বনৰীয়া হাতী খেদি লৈ আহি আছে আৰু প্ৰায়ে আমি ৰাতিপুৱা যেতিয়া ওলাই যাওঁ তেতিয়া আমি এনেকুৱা বনৰীয়া হাতী দেখা পাওঁ আৰু বৰ্তমান আমাৰ এই নখুটি অঞ্চলত বনৰীয়া হাতীৰ তাণ্ডৱটো অলপ বেছি কাৰণ ধান খেতি চপাই আছে মানুহে ধান খেতি যেতিয়া কাটি আছে পকা ধানবোৰ মানুহে যেতিয়া খেতিত চপাই ৰাখে আৰু এই হাতীবোৰ জংঘলৰ পৰা ওলাই নষ্ট কৰে বেয়া কৰে খায় কিছুমান গতিকে এই আজিও তেনেকুৱা এটা হাতীয়ে ওলাই আহি একদম ৰাতিপুৱাই মানুহৰ খেতি বাতি নষ্ট কৰি আছে চপোৱা ধান নষ্ট কৰি আছে আৰু মানুহবিলাকে খেদি জংঘললৈ গৈ আছে কেতিয়াবা আমি মানুহকো এই হাতীটোৱে খেদিলৈ গৈ আছে তেনেকুৱা আমি দেখা পালোঁ নখুটিত প্ৰায়ে ওলায় কিন্তু আমাৰ বন বিষয়াসকল আমাৰ ফৰেষ্টৰসকল কুম্ভকৰ্ণৰ নিৰ্দেশ থাকে কোনো ধৰণৰ সিহঁতৰ কাণহাৰ নাথাকে কেৱল ইহঁতে কাঠৰ পৰা চোৰাং কাঠৰ পৰা আৰু বালি পাথৰৰ যিবিলাক ট্ৰাক আহে এইবিলাকৰ পৰা পইচা উঠোৱাত ব্যস্তৰ বাহিৰে বাকী কোনো কাম নাই বনৰীয়া হাতীয়ে বহুত কিছুদিন আগতেও মানুহৰ বহুত ক্ষতিসাধন কৰিছে ঘৰ দুৱাৰ ভাঙিছে আজিও তেনেকুৱা বহুত মানুহৰ খেতি বাতি নষ্ট কৰিছে পকা ধান খেতি নষ্ট কৰিছে গতিকে আমি এটাই কথা ক'ম যে এইখন আমাৰ একদম নখুটিত যিটো বিট অফিচ আছে বিট অফিচটো এনেই আছে ইয়াত ৰখাতকৈ নৰখাই ভাল ইয়াত থাকি আৰু চোৰাং কাঠ বেপাৰীক আৰু সুবিধা কৰি দিয়ে বালি পাথৰৰ যিবিলাক গাড়ী আহে অভাৰলোডিং ইহঁতৰ পৰা পইচা লৈ কেৱল পকেটটো ভৰাই থাকে বাকী হাতী চাতিয়ে ওলালে ইহঁতে অফিচৰ পৰা নোলায় কোনো কাম নাই ইহঁতৰ গতিকে ইহঁতক ইয়াত ৰখাতকৈ নৰখাই ভাল গাঁৱৰ ৰাইজে এইখিনি ব্যৱস্থা কৰিব পাৰিব আমি চৰকাৰক অনুৰোধ জনাইছোঁ এই বিট অফিচটো ইয়াৰ পৰা উঠাই দিলেই ভাল ধন্যবাদ।